বিজেপিৰ ৰাজ্যিক সাংগঠনিক সাধাৰণ সম্পাদক ফণীন্দ্ৰ নাথ শৰ্মাৰ নিজ গাঁও বৰ আজাৰাত অনুষ্ঠিত সাৰ্বজনীন ৰঙালী বিহুত প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ লগতে উপস্থিত হ'ল মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আৰু সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা। বৰ আজাৰাৰ সাৰ্বজনীন ৰঙালী বিহু আনুষ্ঠানিকভাৱে উদ্বোধন কৰে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। প্ৰতিকূল বতৰৰ মাজতে ৰঙালী বিহু উদ্বোধন কৰি সৰ্বানন্দ সোণোৱালে কয় যে বিহু প্ৰকৃতিৰ লগত জড়িত, সেইহেতু সকলোৱে প্ৰকৃতিৰ প্ৰতি শ্ৰদ্ধাশীল হ'ব লাগে। ইপিনে সংবাদ মাধ্যমৰ আগত মন্তব্য কৰি বিহুৱে বিশ্বাভিমুখী গতি কৰিছে বুলি কয় সৰ্বানন্দ সোণোৱালে। বিজেপি কৰ্মীৰ অসন্তোষ আৰু এইমছৰ উদ্বোধনী অনুষ্ঠানত সৰ্বানন্দ সোণোৱালৰ অনুপস্থিত সম্পৰ্কত সোধা প্ৰশ্নত উত্তৰত কৌশলী মন্তব্য কৰে সৰ্বানন্দ সোণোৱালে। নমস্কাৰ, 1937 চনত স্থাপিত অগ্ৰগতি সংঘ বৰাজাৰাৰ উদ্যোগত আৰু জন্মজয় সাংস্কৃতিক গোষ্ঠীৰ সহযোগত সাৰ্বজনীন ৰঙালী বিহু উদযাপন সমিতিৰ মাননীয় সভাপতি শ্ৰদ্ধেয় ৰমাপতি শৰ্মা ডাঙৰীয়া, জড়িত থকা এই অঞ্চলৰ বিশিষ্ট সন্মানিত ব্যক্তিসকল, অসম চৰকাৰৰ মাননীয় মন্ত্ৰী শ্ৰদ্ধেয় চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া, সভাৰ মাননীয় সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়া, অসম অঞ্চলৰ সকলোৰে অতি আদৰৰ মৰমৰ ভাৰতীয় জনতা পাৰ্টীৰ সাংগঠনিক সাধাৰণ সম্পাদক মাননীয় ঋষি বৰুৱা ডাঙৰীয়া, ডক্টৰ বৰদলৈ ডাঙৰীয়া, তেখেতৰ সহধমিনী আৰু সাংবাদিক বন্ধুসকল, ৰঙালী বিহু আমি সকলোৱে জানো অসমীয়া ঋষিৰ বুকুত গঢ় লৈ উঠা এই কৃষ্টি সংস্কৃতিৰ ধাৰা, অসমীয়া ৰাইজৰ যিটো সাংস্কৃতিক পৰিচয় ৰঙালী বিহু যোগেদি আমাৰ কৃষিজীৱী ৰাইজে জীৱনৰ সপোন ৰচনা কৰে, মনৰ আশা আকাংক্ষাবিলাক বিহু গীতৰ যোগেদি ব্যাকৰণতি অসমীয়াই পাহৰিবই নোৱাৰে। হাৰে হেমজুৱে প্ৰতিজন অসমীয়াৰ এই বিহু তেখেতসকলৰ জীৱন সংগ্ৰামত জড়িত হৈ থাকে। গতিকে সেইবাবে মই ভাবোঁ যে এই বিহুৰ সন্দৰ্ভত বেছি দীঘল আটাইতকৈ ধুনীয়া দিশটো হৈছে সমন্বয় সুন্দৰ সমাজ, সাংস্কৃতিক সমাজ। আজি অসম তথা অসমীয়াৰ স্বাৰ্থ আৰু উন্নয়ন আগত আৰু ৰাজনীতি পিছত বুলি মন্তব্য কৰে সৰ্বানন্দ সোণোৱালে। নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, এনিটাইম 24। চৰ্চাৰ প্ৰতি আপুনিও আগ্ৰহী নেকি? বিউটিচিয়ান, মেকআপ, হেয়াৰ ড্ৰেছিং আদি যিকোনো কোৰ্চৰ বাবে আপুনি ল'ব পাৰিব প্ৰশিক্ষণ। আজি ভিজিট কৰক এলড্ৰিম একাডেমী, ৰশিপ্ৰিয়া প্লাজা, ফাৰ্ষ্ট ফ্ল'ৰ, লক্ষ্মীপথ, বেলতলা তিনিআলি, গুৱাহাটী 781028। লগতে যোগাযোগ কৰক
6901216222। We'll be right back.